বহুত অপেক্ষাৰ আউণ্ডত আজি দিব কালি দিবকে তেনেদৰে মেট্ৰিক পৰীক্ষাৰ ফলাফল ঘোষণা কৰিলে আৰু এতিয়া আহিছে যে হায়াৰ ছেকেণ্ডেৰী ফাইনেল পৰীক্ষাৰ ফলাফল কেতিয়ালৈ দিব হয় এইচ এছ চি ৰিজাল্ট কেতিয়া দিব কেনেদৰে ক'লে শিক্ষামন্ত্ৰী মহোদয় এই সকলোখিনি কথা কেতিয়ালৈ দিয়াৰ সম্ভাৱনা আছে এপ্ৰিলতে দিবনে বা মে'তে দিবনে যদি মে'ত দিয়ে কেতিয়ালৈ দিব প্ৰথম সপ্তাহতে দিবনে যদি এপ্ৰিলত দিয়ে কোন তাৰিখে দিব সকলোখিনি কথা আজিৰ এই ভিডিঅ'টোত ভালদৰে আলোচনা কৰিম তো তোমালোকে ছোৱাবীজ ব্লগৰ প্ৰিকেটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ নিশ্চয় সকলো ভালে আছা তোমালোকৰ আশীৰ্বাদত বৰ্তমান মোৰ ভালেই তো ভিডিঅ' থামিলাওৰ টাইটেল দেখিলে তো এতিয়া কথা আহি পেলাই যে মেট্ৰিকৰ ফলাফল যিহেতু তেনেদৰে গ'ল আৰু এতিয়া মূল কথাটো হৈছে হায়াৰ ছেকেণ্ডেৰী ফলাফল কেতিয়ালৈ দিব তো পোনপ্ৰথে তোমালোকে শিক্ষামন্ত্ৰী মহোদয়ে কেনেদৰে কোনসমূহ কথা ক'লে তোমালোকে শুনি লোৱা কেতিয়া দিয়া সম্ভাৱনা আছে তাৰপিছত সকলোখিনি কথা ভালকৈ আলোচনা কৰিম খুব সোনকালে ঘোষণা হ'ব মইতো ভাবোঁ যে এপ্ৰিল মাহৰ ভিতৰত নহ'লেও মে'ৰ প্ৰথম সপ্তাহৰ ভিতৰতো ফলাফল প্ৰকাশ কৰা হৈ যাব চ' এতিয়া শিক্ষামন্ত্ৰী মহোদয়ে কেনেদৰে কোনসমূহ কথা ক'লে তোমালোকে নিশ্চয় বুজি পাইছা বা শুনিলা সেইখিনি গম পালা এতিয়া কথাটো হ'ল তোমালোকৰ সেইখিনি ৰিজাল্টক লৈ তোমালোকৰ সেইখিনি সাজু হৈ আছে তেওঁ ক'লে যে এপ্ৰিলতে দিয়াটো সম্ভাৱনা আছে তথাপিতো যদি এপ্ৰিলত কিবা এটা কাৰণত নহয়গৈ তেনেহ'লে মেট যাব আৰু মেট দিলে তেনেহ'লে তোমালোকৰ কি হ'ব ৰিজাল্ট প্ৰথম সপ্তাহতে দিব এতিয়া অক অপেক্ষা মন্ত্ৰীত ফাইনেল মানে যিটো এনাউন্সমেণ্ট হ'বলৈ আছে সেইটোতে বাকীখিনি কাম হৈ আছে বুলি কৈছে ত' বাৰু যি নহওক এতিয়া কথা হ'ল তোমালোকৰ যি উদ্দেশ্য আছে বা তোমালোকে এই হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পিছত তোমালোকে কৰিম বুলি ভাবিছা পঢ়িম বুলি ভাবিছা যোনে যিটো ষ্ট্ৰীমত আছে বা যি পৰিকল্পনা আছে যাতে তোমালোকৰ ভৱিষ্যত জীৱন ভবামতে তোমালোকৰ হয় সেইখিনি তোমালোকৰ ফলাফল ভাল হওক এতিয়া কথা হ'ল দিব সোনকালে আৰু দিয়াৰ পাছতে সকলোখিনি কথা গম পোৱা হ'ব আৰু এইবাৰো বহুতে সুধি আছে যে এইবাৰ স্কুটি দিয়াৰ ক্ষেত্ৰত কি হ'ব কি নহয় তো যোৱাবাৰ যেনেদৰে আপডেটসমূহ ওলাইছিলে এইবাৰো স্কুটি দিয়াৰ ক্ষেত্ৰত সেইখিনি ওলাব আৰু এইবাৰ বিশেষকৈ এটা ভাল খবৰ আছে তোমালোকেতো গমেই পোৱা ছাত্ৰীসকলৰ বাবে যিসকলে মেট্ৰিক পাছ কৰিব তেওঁলোকক দহ হাজাৰ টকাকৈ আৰু কলেজত এডমিশ্যন ল'বৰ বাবে আৰু যিসকলে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব তেওঁলোকক চাৰে বাৰ হাজাৰ ত' সেইখিনি এটা ভাল পদক্ষেপ লৈছে আধুনীয় পদক্ষেপ যাতে ছাত্ৰীসকলৰ সুবিধা হ'ব এডমিশ্যন লোৱা বাৰু যি কি হওক এতিয়া মূল কথাটো হৈছে যে ৰিজাল্টক লয় চ' ৰিজাল্ট যিহেতু এতিয়া ক'লে শিক্ষামন্ত্ৰী ডাঙৰীয়াই তেনেদৰে ত' তোমালোকৰ খুব সম্ভাৱনা এপিলৰ শেষৰ ফালে দিয়াটো আছে নহ'লে মে' যদি বেছিতকৈ বেছি হয় প্ৰথমতেই দিব চ' সেইখিনি আছিলে কথা ভিডিঅ'ত তোমালোকক জনালোঁ আগন্তুক দিনত যদি নতুন আপডেট আহে কিবা নিশ্চয় ভিডিঅ'ৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিম আজি এই ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে বহুতে বেছি ধন্যবাদ বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰি দা আৰু চেনেলটোলৈ গৈ আহিছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা যাতে নতুন ভিডিঅ'ত দিলে তোমালোকে আগতীয়াকৈ চাবলৈ পোৱাটো আজিলেই মানে কাইলৈ এটা নতুন ভিডিঅ' লগ পোৱা হয় বাই বাই